নমস্কাৰ, পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। পুনৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকাৰ পৰিছে ভয়ংকৰ বিপদত। আজিৰ দিনটো সমগ্ৰ অসমতে ছ'চিয়েল মিডিয়াতে হওক বা নিউজতে হওক বাতৰি শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে এটা বাতৰিয়ে। সেই বাতৰিটো হয়তো আপোনালোকে বহুতে গম পাইছে যে দীপলিনা ডেকাক আজি এমাহ ধৰি এজন যুৱকে মানসিকভাৱে, শাৰীৰিকভাৱে নহয় মানসিকভাৱে যথেষ্টখিনি কষ্ট দি আহিছে। কিন্তু প্ৰকৃততে কোন হয় সেই যুৱকজন? সেই যুৱকজনে বাৰে বাৰে কিয় কৈছে যে মই দীপলিনা ডেকাৰ সৈতে দুবছৰ পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিলোঁ বুলি? গতিকে আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে সকলোখিনি কথা গম পাই যাব। প্ৰথমে শুনি লওঁ আহক দীপলিনা ডেকাৰ এটা মন্তব্য। সেই মন্তব্যটোৰ পিছত পুনৰ আপোনালোকক জনাবলৈ বিচাৰিম সেই যুৱকজন প্ৰকৃততে কোন হয়। একচুৱেলি বা স্বাভাৱিকভাৱে আমি ৰিপ্লাই কৰোঁ, ৰেচপণ্ড কৰোঁ, তেনেকেই কৰিছোঁ। প্ৰথম অৱস্থাত কমলক যেতিয়া ফোন কৰিছিলে, তেখেতে সদায় এটা কথাই কয় যে মই দীপলিনাক লগ কৰিব বিচাৰোঁ। আৰু সেইটো এটা ভাল কথাই, অনুৰাগী এজনে লগ কৰিব বিচাৰিব পাৰে, ডাঙৰ কথা নহয়। তাৰপাছত তেওঁ বিভিন্ন সময়ত ফোন কৰে কমলক। ফোন কৰাৰ পাছত এদিন ফোন কৰিছিলে, ফোন কৰোঁতে তেওঁ বুজাইছে যে এতিয়া দীপলিনা নাই, আপুনি গৈ লাভ নহ'ব। কিন্তু সেই ক্ষেত্ৰত এটা বহুত ডাঙৰ তৰ্কাতৰ্কি চলিছিলে অভাৰ ফোন, সেইটো মই নিজেও সাক্ষী আছিলোঁ। স্ক্ৰীণত দেখাৰ এই যুৱকজনৰ নাম হৈছে মৃদুল নাথ। মৃদুল নাথ নামৰ এই যুৱকজনে আজি এমাহ পূৰ্বৰে পৰা দীপলিনা ডেকাক বাৰে বাৰে ফোন কৰি তেখেতৰ ঘৰলৈ গৈ হাৰাশাস্তি কৰি আহিছে। অৱশেষত উপায়হীন হৈ আৰক্ষী কাষ চাপিলে দীপলিনা ডেকাই। দীপলিনা ডেকাৰ আৰক্ষীয়ে যি অভিযোগ উত্থাপন কৰিছিল যে তেওঁক শাৰীৰিক আৰু মানসিকভাৱে যথেষ্ট হাৰাশাস্তি কৰিছে। শাৰীৰিকভাৱে বুলি ক'লে এইকাৰণে কৈছোঁ যে তেওঁলোকৰ ঘৰলৈ বাৰে বাৰে গৈছে, আৰু মানসিকভাৱে বুলি ক'লে এইকাৰণে কৈছোঁ যে তেওঁক বাৰে বাৰে ফোন কৰি ইটোৰ পিছত সিটো অভিযোগ উত্থাপন কৰিছে। আৰু মানুহৰ আগতেও বাৰে বাৰে কৈছে যে দুবছৰ পূৰ্বেই দীপলিনা ডেকাক বিবাহপাশত আবদ্ধ কৰোৱাইছিলোঁ বুলি। গতিকে এনে যি ঘটনা ঘটি আছিল দীপলিনা ডেকাৰ লগত, অৱশেষত উপায়হীন হৈ দীপলিনা ডেকাই আৰক্ষী কাষ চাপে। আৰু আৰক্ষীয়ে ইতিমধ্যে সেই মৃদুল নাথ নামৰ যুৱকজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। গ্ৰেপ্তাৰ কৰাৰ পাছত বাৰে বাৰে কৈছে যে দুবছৰ পূৰ্বে দীপলিনা ডেকাক বিবাহপাশত আবদ্ধ কৰাইছিলোঁ। আৰক্ষীয়ে জনোৱা অনুসৰি এই যুৱকজন মৃদুল নাথ নামৰ যুৱকজন মানসিকভাৱে বিকাৰগ্ৰস্তৰ এজন যুৱক, যিজন যুৱকে মনতে দীপলিনা ডেকাক বিবাহপাশত আবদ্ধ কৰালে, দীপলিনা ডেকাক নিজৰ পত্নী বুলি ভাবিবলৈ ধৰিলে, আৰু দীপলিনা ডেকাক নিজৰ পত্নী বুলি ভাবিয়েই দীপলিনা ডেকাৰ ঘৰৰ পৰা তেওঁক আনিবলৈ যায়, তেওঁক বাৰে বাৰে লগ কৰিবলৈ যায়, তেওঁক বাৰে বাৰে ফোন কৰে, তেওঁক বাৰে বাৰে মেছেজ কৰে নিশা হোৱাৰ পাছত। আৰু সেই মেছেজবোৰ হয়তো কি আপোনালোকক মই নক'লেও সকলোখিনি কথা গম পাই গৈছে। গতিকে চাওক, মৃদুল নাথ নামৰ যিজন যুৱক মানসিকভাৱে বিকাৰগ্ৰস্ত, অৰ্থাৎ তেখেতৰ মানসিকভাৱে যথেষ্ট দুৰ্বল যিগৰাকী যুৱকে বা যিজন যুৱকে দীপলিনা ডেকাক নিজৰ পত্নী হিচাপে ভাবি আহিছে আজি দুবছৰ পৰাই, আৰু অৱশেষত দীপলিনা ডেকাৰ ফোন নাম্বাৰ ল'লে, দীপলিনা ডেকাৰ ঘৰলৈ বাৰে বাৰে যাবলৈ ধৰিলে, অৱশেষত উপায়হীন হৈ দীপলিনা ডেকাৰ আৰক্ষীৰ কাষ চাপিলে, এইটোৱে আছিল আজি ঘটনাটো। গতিকে এটা কথাকে অনুৰোধ জনাইছোঁ, যদি সেই যুৱকজন মানসিকভাৱে বিকাৰগ্ৰস্ত তেখেতক চিকিৎসা কৰক, আৰু যদি কিবা দুশ্চিন্তা লৈ দীপলিনা ডেকাৰ লগত এনে কাম কৰি আছে তেনে তেওঁ কঠোৰ শাস্তি প্ৰদান কৰক। গতিকে অনুৰাগী বহুত প্ৰকাৰো থাকে, বহুত প্ৰকাৰ দেখিছোঁ। গতিকে কিছুমান অনুৰাগী ভাল, কিছুমান অনুৰাগী হয়তো বেয়া হ'ব পাৰে। গতিকে প্ৰত্যেকটো মুহূৰ্তত আপুনিও সাৱধান হৈ থাকক। ভিডিঅ'টো সকলোকে চাবলৈ ধন্যবাদ থাকিল। জয় আহক।